सुनो ससुर जी ससुर जी ससुर जी ससुर जी सुनो ससुर जी अब जिद छोड़ो सुनो ससुर जी अब जिद छोड़ो और मान लो मेरी बात दुल्हन तो जाएगी दूल्हे राजा के साथ दुल्हन तो जाएगी दूल्हे राजा के साथ सुनो ससुर जी अब जिद छोड़ो सुनो ससुर जी अब जिद छोड़ो मान लो मेरी बात दुल्हन तो जाएगी दूल्हे राजा के साथ दुल्हन तो जाएगी दूल्हे राजा के साथ না কসম এই গানটো কিন্তু সঁচাকৈ বৰ মজা লাগে আৰু ইমান ধুনীয়াকৈ বনাইছিল হয় মানে গানটো শুনাৰ লগে লগে হাঁহি উঠি যায় জানানে আৰু চিনেমাখনটো চালে ক'বই নালাগে একদম ঠিক কথা কৈছো বন্ধু গোবিন্দাৰ চিনেমা নিচিনা কমেডি চিনেমা নাই আৰু ইমান ধুনীয়া কমেডি বনাই নহয় আজিকালি কমেডি চিনেমা ইমান ভাল নালাগে কিন্তু গোবিন্দাৰ যোনবিলাক কমেডি চিনেমাবিলাক আছিল নহয় বা এনেকুৱা মজা লাগে নহয় একদম ঠিক কথা কৈছো বন্ধু আজিকালি যোনবিলাক কমেডি চিনেমা আছে নহয় তাত বেয়া শব্দ নুশুমালে মানে কমেডি যেন নালাগে কিন্তু আগৰ যোনবিলাক চিনেমাবিলাক আছিল নহয় তাততো এটাও বেয়া শব্দ নোহোৱাকৈ ইমান ধুনীয়াকৈ মানুহক হঁহুৱাব পাৰে নহয় কেডাল খান গোবিন্দা তাৰপিছত জনি লিভাৰ তাৰপিছত আৰু এজন আছিল যে একদম ক্ষীণকৈ এজন যে আছিল সেইজন আ হা হা কি মজা লাগিছিল নহয় এইবিলাক চিনেমা একদম জ্বৰ কাহ তাৰপিছত মূৰৰ বিষ আপোনালোকেতো মাতত ধৰিব পাৰিছে ন এতিয়ালৈকে মই ঠিকে হোৱা নাই কিন্তু আপোনালোকৰ মৰমৰ আশীৰ্বাদৰ কাৰণেহে মই ভিডিঅ'টো আকৌ বনাই আছো গম পাইছেনে আৰু মূল কথাটো হৈছে আপোনালোকৰ লগত যদি এদিন মোৰ দেখা দেখি নহয় নহয় একদম মোৰো মনটো ইমান বেয়া লাগে নহয় নক'ব আৰু সেইটো কাৰণে একদম ডালৰ বেমাৰ চেমাৰ বাদ দি পিনে একদম আহি গৈছোঁ নহয় স্কুললৈ পিছে মই যোনটো কাম কৰিছোঁ নহয় সেইটো আকৌ আপোনালোকে নকৰিব কাৰণ সম্পূৰ্ণ সুস্থ নোহোৱাকৈ স্কুললৈ নাযাব মই মোবাইলৰ ভিতৰত স্কুলৰ ভিতৰতহে সোমাইছোঁ আপোনালোকতো একদম পূৰা ডাইৰেক্ট স্কুলত যাব লাগিব নহয় কথাটো গম পাইছেনে নমস্কাৰ নমস্কাৰ কেনেকুৱা খবৰ তোমালোকৰ ঠিক আছে এটা বস্তু মনত ৰাখিবি যেতিয়া ভাতৰ অভাৱ হয় নহয় সেইটোক হাভাত বুলি কোৱা হয় গম পাইছনে এতিয়া মোক এটা প্ৰশ্নৰ উত্তৰ দেচোন যদি পানীৰ অভাৱ হয় সেইটোক কি বুলি কয় মেডিচিনৰ দোকানলৈ গৈছিলি ডক্টৰ ওচৰলৈ গৈছিলি কি কাৰণে মোৰ কাণখন জ্বলি গৈছিল সেইটো কাৰণে ডক্টৰৰ ওচৰত গৈছিলো ট্ৰিটমেণ্টৰ কাৰণে তোৰ আকৌ কাণখন কেনেকে জ্বলিব পালে তই কি কৰি আছিলি নো চা স্কুললৈ আহিম বুলি মই ধুনীয়াকৈ একদম কাপোৰটো ইস্ত্ৰি কৰি আছিলোঁ ইস্ত্ৰি কৰি থকা সময়ত ফোনটো আহি গ'ল নহয় মই একদম ইস্ত্ৰিটো লৈ পিনে কাণত দি পিনে হেল্ল' বুলি ক'লে নহয় পাহৰিয়ে গ'লো তাৰমানে ফোনটো ওচৰত নাছিল বুলি তাৰপিছত হেল্ল' বুলি কৈ দিয়াৰ লগে লগে কাণখন জ্বলি গ'ল ছাৰ মই শুনিছোঁ কি তোৰ দুখন কাণে বুলি জ্বলিলে দুখন কাণ আকৌ কেনেকৈ জ্বলিব পালে ছাৰ সেই একে মানুহজনে আৰু এবাৰ ফোন কৰিলে আকৌ সেইটো কাৰণে মই আকৌ ফোন আহিছে বুলি ইখন কাণতো হেল্ল' বুলি কওঁতে সেনেকৈ জ্বলি গ'ল ছাৰ ঠিকে আছে দে তোৰ পৰা ইয়াতছে বেছি আশা কৰি লাভ নাই নহয় আচ্ছা বাবু তই এটা কবিতা গাই পিনে শুনাচোন মোক আজিকালি কানেদি কম শুন নহয় ঠিক আছে তেতিয়াহ'লে ছয় বুলি কচোন তই যে মিঠা কথা কবলৈ আৰু মানুহ বিচাৰি নেপালি ন তইনো ক'ৰ পৰা কানেদি কম শুনা কৰিলি হা তোক মই ছয় বুলি ক'ব ক'লো তই ক'লি ন গতিকে তই কানেদি বেছিয়ে শুন কম নুশুন নহয় এতিয়া এটা কাম কৰচোন বোকাই তোক যে মই কবিতা কেইটামান যে মুখস্থ কৰি আনিব দিছিলোঁ যে পঞ্চাছটামান কবিতা যে মুখস্থ কৰি আনিব দিছোঁ সেই কবিতাকেইটা গাই শুনা এতিয়াহে লাইনত আহিছ ঠিক আছে তেতিয়াহ'লে কবিতাটো গাই শুনা সোনকালে
নমস্কাৰ বন্ধু বান্ধৱীক কল মোৰ নাম বাবু আজি মই যোনটো কবিতা গাই শুনাব লৈছোঁ সেই কবিতাটো শিৰোনাম হৈছে অঘাইতং ল'ৰা আৰু কবিতাটোৰ ৰচয়িতা হৈছে লীলা গগৈ পৰা খালী ভূটাৰাম ঘৰত মতে ভটং ল'ৰা নহয় এলা পেচা বৰ অঘাইতং এদিনাখন ভটং বোপাই ঘটং ঘটং কৰি হাত এখনি পতং পেলালে গছৰ পৰা আপৰি কলং নদী দলংখনত তলং ভলং কৰি জপং কৰি ভটং বোপাই দিয়ে পানীত পৰি ৰং মনে খং কৰি ৰং লগাই কয় ভটং বোপাই খাটাং কথা মনত পেলাই থয় আজি তই এটা বহুত ব্যতিক্ৰমী বিষয়ত ৰচনা গাই শুনাব লাগিব মইলো এখন পৃথিৱীত নো আৰু কিমান ব্যতিক্ৰমী বিষয় নাই আৰু আজি তোৰ ৰচনা বিষয়টো হৈছে মানুহে মুতিলে মুতৰ লগত কি কাৰণে ধোঁৱা ওলায় মোক একদম সেই গুমুত যে টেষ্ট কৰে সেইটো টেষ্ট কৰা ডক্টৰ বনাব জানেহে পাইছো আৰু কি চিন্তা কৰি আছ পাৰিবি পাৰিবি ক চেষ্টা অসাধ্য একো নাই নহয় নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম ৰমেন তামুলী আজি ছাৰে মোক যোনটো বিষয়ৰ ওপৰত ৰচনা গাই শুনাব দিছে বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় আৰু ইতিমধ্যে আপোনালোকে বিষয়টো গম পাইছে বিষয়টো হৈছে মানুহে যেতিয়া মুতে নহয় মুতৰ লগত আপোনাৰ ধোঁৱা এটা ওলায় কি কাৰণে ধোঁৱাটো ওলায় এইটো আটাইতকৈ লেখনীয় বস্তুটো এইটো হৈছে কি অকল মানুহে মুতিলে মুতৰ পৰা যে ধোঁৱাটো ওলায় সেইটো নহয় যিমানবিলাক জীৱ জন্তু আছে নহয় যিমানবিলাকে আপোনাৰ হগা মোতা কৰে নহয় চবৰ আপোনাৰ মুতৰ পৰা আপোনাৰ ধোঁৱা এটা ওলায়ে আপোনালোক হয়তো আচৰিত হ'ব পাৰে হয় নিশ্চিতভাৱে এইটো আচৰিত হোৱা কথা মানুহটো আপোনাৰ সেই জুৰৰ ওপৰত বহি নাথাকে নহয় জুৰৰ ওপৰত গৈ পিনে বহি দিয়ে নেকি কি মোটাৰ লগে লগে একদম তাৰ পৰা ধোঁৱা ওলাব সেইটোতো কথা নহয় মানুহ গাৰ ভিতৰতে বেলেগ ধৰণৰ বস্তু এটা থাকে যিটোৰ কাৰণে আপুনি যেতিয়া মোটে নহয় তাৰ পৰা ধোঁৱা ওলায় গৰম কালি ওলায় ঠাণ্ডা কালি ওলায় কিন্তু ঠাণ্ডা কালি আমি ধোঁৱাটো বেছিকৈ দেখি পাওঁ কাৰণ ঠাণ্ডা কালি চাৰিওফালে কুঁৱলী থাকে নহয় একদম ঠাণ্ডা নিচিনা থাকে নহয় আৰু তেতিয়া সেই গৰম মুটটো যেতিয়া ওলায় ওলোৱাৰ লগে লগে তাৰ পৰা আপোনাৰ ধোঁৱাটো এনেকৈ ধুনীয়াকৈ ওলাই আহে যি বস্তু ওলাইছে ওলাইছে সেইটোতো আমি ৰখাব নোৱাৰোঁ কিন্তু মানুহে মুতে কি কাৰণে যদি মানুহে নুমুতিলেহেঁতেন ধোঁৱাটো নোলালেহেঁতেন আৰু আজি মই এই বিষয়টো ক'ব লগা নহ'লহেঁতেন কিন্তু মানুহে মুতে সেইটো কাৰণে ধোঁৱাটো ওলায় এই কথাটো জানিবলৈ হ'লে আমি নিউটনৰ সবতছে গুৰুত্বপূৰ্ণ সূত্ৰটোৰ কথা নিজৰ মগজত আনি ল'ব লাগিব আৰু সেই সূত্ৰটোৰ মতে ফৰ এভৰি একশ্যন দেয়াৰ ইজ এন ইকুৱেল এন অপজিট ৰিয়েকশ্যন হেৰৌ মানুহৰ মুতৰ লগত নিউটনৰ সূত্ৰটো ক'ত মিল খাই অ এইটোতো আচল কথা ছাৰ যিকোনো এটা কৰ্ম যেতিয়া কৰে নহয় তাৰ প্ৰতিফলটো আপুনি পাবই কাৰণ আপুনি যেতিয়া খানা এটা খাইছে তেতিয়াহ'লে আপুনি খানাটো খোৱা মানে আপুনি কৰ্ম এটা কৰিলে তাৰ প্ৰতিফলটো কিবা ওলাব লাগিব আৰু সেই প্ৰতিফলটোৱে হৈছে খানাটো খোৱাৰ লগে লগে আপোনাৰ হগা হ'ব আৰু পানী যেতিয়া আপুনি খাব নহয় পানীটো খোৱাৰ লগে লগে আপোনাৰ মোটা হ'ব আপোনালোকে হয়তো ভাবিব পাৰে কি খানাটো আপুনি যিহেতু খাইছে গৰম গৰমকৈ আপোনাৰ খানাটো খাইছে ঠিক আছে সেইটো কাৰণে গৰম গৰমকৈ আপোনাৰ হগাটো ওলাইছে কিন্তু পানীটোতো ঠাণ্ডা বস্তু সেইটো খোৱাৰ পিছতো আপুনি যোনটো মুতটো উলিয়ায় মুতটো আপোনাৰ গৰম কি কাৰণে ওলায় হা এইখিনি কথাতে সকলো মানুহে মাহ খাই যায় মূল কথাটো হৈছে আপুনি ৰাতিপুৱা উঠি পিনে চাহ খায়নে নাখায় একদম গৰম গৰম উতলা চাহ নাখায় নেকি চাহ খাব তাৰপিছত আকৌ কিবা কিবি খাব আকৌ অকণমান দেৰি পিছত চাহ খায় দিনটোত আপুনি কিমান চাহ খায় আপুনি পানীতচে বেছিকৈ চাহ খায় আৰু গৰম বস্তুটো আপোনাৰ বহুত দেৰি গৰম হৈ থাকে আপুনি কথাটো গম পাইছেনে নাই গৰমটো বহুত দেৰি গৰম হৈ থাকে গৰম আমাৰ আমি ঠাণ্ডাটো মিলালেহে লাহেকৈ ঠাণ্ডা হয় কিন্তু পানীটো আমি যিহেতু কম খাওঁ গতিকে সেই গৰম বস্তুটো আগতে আমাৰ সোমাই যায় সোমোৱাৰ লগে লগে সেইখিনি বস্তু গৰম হৈ থাকে তাৰপিছত আমি চিৰিক চিৰিক অকণমান পানী খাই থাকোঁ তাৰপিছত আমি ভাতৰ লগত আমি দাইল খালোঁ দাইলটো হৈ গ'ল আপোনাৰ পনীয়া নিচিনা বস্তু সেইটো আপোনাৰ গৰম তাৰপিছত আপুনি মাংস জোল খালে হেৰি খালে চব গৰম বস্তু আমি বেছিকৈ সোমাই থাকোঁ নহয় সেইটো কাৰণে বহুত বেছিকৈ গৰম হৈ থাকে বস্তুখিনি আৰু তাৰপিছত যেতিয়া আপুনি মুতিবলৈ যায় সেই গৰম মুতখিনি ওলাই আহে আৰু সেই গৰম মুতৰ পৰাই ধোঁৱাটো ওলায় গতিকে ৰাইজ মই আশা কৰিছোঁ আপোনালোকে সকলোৱে বুজি পাইছে কি যেতিয়া মানুহে মুতে তাৰ পৰা ধোঁৱাটো কি কাৰণে ওলায় গম পালেনে আৰু ইমানখিনি কথা কৈ আৰু নিউটন মহাগুৰু নাম লৈ আজি মোৰ যোনটো ৰচনা আছে ইয়াতে সামৰণি মাৰিছোঁ আউৱা হৰি আউৱা ৰাম ছাৰ বৰ উপায় হ'ব তই যোনটো ৰচনা গাই শুনানি নহয় মই ধুনীয়াকৈ বুজি পাই গ'লোঁ অ মই আৰু জীৱনত কেতিয়াও গৰমকৈ নুমুতো দেই যি কি নহওক আজি ক্লাছ ইমানতে সামৰি মাৰিছোঁ তহঁতি চব এতিয়া নিজৰ ঘৰা ঘূৰি যা ধন্যবাদ ছাৰ